নমস্কাৰ বন্ধু বন্ধুসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। আজিৰ এই ছেশ্যনটোত আপোনালোকৰ কাৰণে 30টা ইম্পৰ্টেণ্ট প্ৰশ্ন উত্তৰ লৈ আহিছোঁ, যিকেইটা আগন্তুক অসম পুলিচ বা অন্যান্য সকলো এক্সামৰ কাৰণে আপোনালোকে চাব পাৰে। তো ভিডিঅ'টো নিশ্চয় লাইক কৰিব, আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো আপোনালোকে ডেছক্ৰিপশ্যনৰ লিংকৰ পৰা আমাৰ অফিচিয়েল ৱেবছাইটলৈকে আহিব, ইয়াতে সকলোবিলাক লিংক পাব। এই জি কে পি ডি এফ ফাইল আৰু কুইজ বিভিন্ন ধৰণৰ এটেম্প কৰিব পাৰিব ইয়াতে। তো ইয়াতে প্ৰথমতে চাওক, তো প্ৰথম প্ৰশ্নটো হ'ব হু ডিজাইনড ইণ্ডিয়ান নেশ্যনেল ফ্লেগ। তো আমাৰ ৰাষ্ট্ৰীয় পতাকাখন কোনে ডিজাইন কৰিছিলে? ডিজাইন কৰা ব্যক্তিজনৰ নাম হৈছে পিংগালী ভেংকায়া। তো ইয়াৰ পিছতে আছে হু ডিজাইনড ইণ্ডিয়ান ৰূপী চিম্বল। ভাৰতবৰ্ষৰ যিটো আমাৰ ৰূপী চিম্বল আছে, তো সেই চিম্বলটো কোনে ডিজাইন কৰিছিলে? উদয় কুমাৰ থাৰ্মালিংগামে কৰিছিলে। হু ইজ নৌন এজ দ্য নেপোলিয়ান অফ ইণ্ডিয়া। ভাৰতবৰ্ষৰ নেপোলিয়ান বুলি কাক জনা যায়? সমুদ্ৰগুপ্তক। হু ইজ নৌন এজ দ্য ফ্ৰণ্টায়াৰ গান্ধী। ফ্ৰণ্টায়াৰ গান্ধী বুলি কাক জনা যায়? আব্দুল গফৰ খান, বা খান আব্দুল গফৰ খান বুলিও কয়। হু ইজ দ্য ফাৰ্ষ্ট নবেল প্ৰাইজ উইনাৰ ইন এছিয়া। এছিয়াত প্ৰথম নবেল বঁটা পোৱা ব্যক্তিগৰাকী কোন? ৰবীন্দ্ৰনাথ ঠাকুৰ। তাৰপাছত আছে ইন আই ডোনেশ্যন হুইচ পাৰ্ট অফ ডনৰ্ছ আইজ ইউটিলাইজ। চকু দান কৰাৰ ক্ষেত্ৰত যিজনে দান কৰে তেওঁৰ চকুৰ কোনটো অংশ দান কৰে? কৰ্ণিয়া। তো ইয়াৰ পিছতে আছে দ্য ৱৰ্ল্ড এনভাইৰনমেণ্ট ডে ইজ চেলিব্ৰেটেড ৱৰ্ল্ড অন। বিশ্ব পৰিৱেশ দিৱসটো গোটেই বিশ্বত কেই তাৰিখে পালন কৰা হয়? 5 জুনত। ডেচিবেল ইজ দ্য ইউনিট অফ। ডেচিবেল কিহৰ একক? চাউণ্ড অৰ্থাৎ শব্দৰ একক। লাইট ইয়াৰ ইজ দ্য ইউনিট অফ। লাইট ইয়াৰটো কিহৰ একক? ডিষ্টেন্স অৰ্থাৎ দূৰত্বৰ একক। তাৰপাছত আছে ডায়প্টাৰ ইজ দ্য ইউনিট অফ। ডায়প্টাৰটো কিহৰ একক? পাৱাৰ অফ লেন্স। হু ইজ দ্য ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়া। স্বাধীন ভাৰতৰ প্ৰথমগৰাকী গভৰ্ণৰ জেনেৰেল কোন? লৰ্ড মাউণ্ট বেটেন। হু ইজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া। ভাৰতবৰ্ষৰ গভৰ্ণৰ জেনেৰেল কোন? তেওঁ হৈছে চি ৰাজা গোপালাচাৰী। তো ইয়াৰ পিছত আছে হু ইজ দ্য ফাৰ্ষ্ট ফৰেইনাৰ টু গেট ভাৰত ৰত্ন এৱাৰ্ড। প্ৰথমগৰাকী বিদেশী যিয়ে ভাৰত ৰত্ন সন্মান লাভ কৰিছিলে? আব্দুল গফৰ খানে। তাৰপাছত আছে হু ইজ দ্য ফাউণ্ডাৰ অফ কংগ্ৰেছ। কংগ্ৰেছৰ ফাউণ্ডাৰ কোন? এ অ' হিউমে কংগ্ৰেছ ফাউণ্ড কৰিছিলে আৰু কোন চনত? 1885ত মুম্বাইত। হু ইজ দ্য ফাৰ্ষ্ট লোকসভা স্পীকাৰ। লোকসভাৰ প্ৰথমগৰাকী স্পীকাৰ কোন আছিলে? জি ভি মাৱলংকাৰ আছিলে। আৰু বৰ্তমান কোন আপোনালোকে নিশ্চয় কমেণ্ট কৰি জনাব। হোৱাট চুগাৰ ইজ ফাউণ্ড ইন হানি। মৌত কি ধৰণৰ চুগাৰ পোৱা যায়? তো সেই চুগাৰটোৰ নাম হৈছে ফ্ৰুক্টজ। তাৰপাছত আছে অন হুইটছ প্ৰিন্সিপল ডাজ ৰকেট ৱৰ্কছ। ৰকেটবিলাকে কিহৰ কোনটো প্ৰিন্সিপালৰ লগত ভিত্তি কৰি কাৰ্য কৰে? তো সেই হেৰিটোক কোৱা হৈছে প্ৰিন্সিপালটোক নিউটনৰ তৃতীয় সূত্ৰ, নিউটনছ থাৰ্ড ল'। হুইটছ গেছ ইজ ফিল্ড ইন ইলেক্ট্ৰিক বাল্ব। ইলেক্ট্ৰিক বাল্বত কি গেছ থাকে? আৰ্গন গেছ থাকে। ফাৰ্ষ্ট ছাউণ্ড ফিল্ম ইন ইণ্ডিয়া। বাকযুক্ত বা শব্দ থকা প্ৰথমখন চিনেমা বা বোলছবি কি আমাৰ ভাৰতবৰ্ষৰ? আলম আৰা। তো প্ৰথমতে যিহেতু শব্দ নাছিলে, তো তাৰ কাৰণে এইটো ফাৰ্ষ্ট ছাউণ্ড ফিল্ম বুলি কোৱা হৈছে। তো প্ৰথম ছাউণ্ড নোহোৱাকৈ বনোৱা চিনেমাও আছে, তো সেইখন আপোনালোকে যদি জানে কমেণ্ট কৰি জনাব, নহ'লে নেক্সট ছেশ্যন পাই যাব। হু ষ্টাৰ্টেড ফুড এণ্ড মুভমেণ্ট। ফুড এণ্ড মুভমেণ্টটো কোনে ষ্টাৰ্ট কৰিছিলে? আচাৰ্য বিনোবা ভাৱে। তাৰপাছত আছে হুইচ ৰিভাৰ মেক সুন্দৰবন ডেল্টা। সুন্দৰবন ডেল্টাটো কোনটো নদীয়ে বনাইছে বা কোনটো নদীৰ মোহনাত সৃষ্টি হৈছে? গংগা নদীৰ। হুইচ ষ্টেট হেজ দ্য লংগেষ্ট কোষ্ট লাইন ইন ইণ্ডিয়া। তো ভাৰতবৰ্ষৰ কোনখন ৰাজ্যৰ সমুদ্ৰ তটৰেখা আটাইতকৈ দীঘল? গুজৰাটৰ। হুইচ কাউণ্টি টাচেছ দ্য লংগেষ্ট বাউণ্ডেৰী উইথ ইণ্ডিয়া। কোনখন দেশে আমাৰ ভাৰতবৰ্ষৰ লগত আটাইতকৈ দীঘল বাউণ্ডেৰী শ্বেয়াৰ কৰি আছে? বাংলাদেশে। হু ইজ দ্য ফাদাৰ অফ ইকনমিক্স। ইকনমিক্সৰ পিতৃ-আখ্যা কাক দিয়া হৈছে? আদাম স্মিথ। হুইচ বেডাজ কণ্টেইন গায়ত্ৰী মন্ত্ৰ। গায়ত্ৰী মন্ত্ৰ কোনখন বেদত আছে? ঋগবেদত আছে। ফ্ৰম হোৱাৰ সত্যময় জয়তে ইজ টেকেন। সত্যময় জয়তে এই বাক্যহাৰী কোনখনৰ পৰা লোৱা হৈছে? ক'ৰ পৰা লোৱা হৈছে? মুণ্ডকা উপনিষদৰ পৰা। ফ্ৰম হোৱাৰ বন্দে মাতৰম ইজ টেকেন। বন্দে মাতৰম ক'ৰ পৰা লোৱা হৈছে? আনন্দমঠৰ পৰা লোৱা হৈছে। এতিয়া ইয়াতে নেক্সট প্ৰশ্নটো হৈছে হু ৰট আনন্দমঠ। আনন্দমঠখন কোনে লিখিছে? বংকিম চন্দ্ৰ চেটাৰ্জীয়ে লিখিছে এই আনন্দমঠখন। হু ৰট পঞ্চতন্ত্ৰ। পঞ্চতন্ত্ৰ কোনে লিখিছে? বিষ্ণু শৰ্মাই। হু ৰট সত্যাৰ্থ প্ৰকাশ। সত্যাৰ্থ প্ৰকাশ এইখন কোনে লিখিছে? স্বামী দয়ানন্দ সৰস্বতী। তাৰোপৰি আৰু ভালেকেইটা প্ৰশ্ন ইতিমধ্যে ইয়াতে এড কৰা হৈছে, আৰু আপোনালোকে অন্যান্য প্ৰশ্ন বা বিভিন্ন ধৰণৰ জি কে পি ডি এফ ডাউনলোড কৰা লিংকো ইয়াতে পাই যাব। তো ৰেগুলাৰ আমাৰ এই ৱেবছাইটটো চেক কৰিব, জব আপডেটো আপোনালোকে পাব। ধন্যবাদ।